Indian space startups. Okay, এতিয়া new space policy আহিছে 2020 পাছত new space policy আহি গৈছে so new space policy আমি কি চাইছো যে আমি private sector কো কেনেকে space sector এটা অন্য এটা অংগ কৰিব পাৰি মানে private হেৰি সকলে কেনেকে বস্তুটো কন্ট্ৰিবিউট কৰিব পাৰে সেই বস্তুটোৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে যে স্পেস সেক্টৰৰ কামখিনি অকল গভৰ্নমেন্ট বেসড অৰ্গানাইজেশন বুৰলৈকে সীমিত নাৰাখি প্ৰাইভেট সেক্টৰেও কেনেকে গুটেই হেৰিটোত হাত উজান দি কাম কৰিব পাৰে হেতুৰ ওপৰত নিউ স্পেস পলিচিয়ে কিন্তু বহুত সেই কথাটোত বহুত হেৰি কৰিছে মানে জোৰ দিছে সেই কথাটোত সো সেই নিউ স্পেস পলিচিৰ কাৰণে এতিয়া নতুন হেৰিলে আহি গৈছে আমাৰ লাইমলাইটলৈ আহিছে স্পেস startups বুজি পাইছাই privately started kind of small working force যি এটা particular কাম এটাক লৈ পেলাই আৰম্ভ কৰা হয় সো এটো কোৱা হয় startup বোৰ এটা হিউজ স্কেলত আৰম্ভ নহয় সৰু সৰুকে আৰম্ভ হয় আৰু কোনবা এটা পাৰ্টিকুলাৰ বস্তুক লৈ তেওঁলোকে আৰম্ভণি কৰে যেনে সাপোজ তুমি আৰম্ভণি কৰা স্পেস ষ্টাৰ্টআপত যেনেকে কিছুমান এনেকুৱা এটা ষ্টাৰ্টআপ থাকিব যি স্পেসৰ ডেটাবোৰ লৈ পেলাই ম্যাপ বনোৱা এটা ষ্টাৰ্টআপ থাকিব ঠিক আছে তো তেওঁলোকে এটা কামেই কৰিব হেতু হল স্পেসত যিমান ডাটাবোৰ পোৱা যায় স্যাটেলাইটৰ থ্ৰুদি হেতুৰে তেওঁলোকে ম্যাপ বনাব সো এটা কামতে তেওঁলোক নিয়োজিত হৈ থাকে সো এটোৱে হল ষ্টাৰ্টআপ এতিয়া ইন্ডিয়ান স্পেস ষ্টাৰ্টআপ বুলি কলে চাৰিটা আহি যায় আচ্ছা ষ্টাৰ্টআপলে যোৱাৰ আগতে আমি তাৰ আগতে ইন্ডিয়ান স্পেস সেক্টৰত কোনকিটা অৰ্গানাইজেচনে প্ৰমুখ্য ভূমিকা লৈ আছে হেতু আমি পঢ়িব লাগিব গম পাইছা নহয় এইকেইটাই ষ্টাৰ্টআপ নহয় দেই হেতু ভুল নকৰিবা ষ্টাৰ্টআপ পঢ়িবলৈ যোৱাৰ আগতে আমি চাৰিটা অৰ্গানাইজেচন পঢ়ি লব লাগিব প্ৰথমটো হ'ব ইনস্পেস সেকেন্ড হ'ব NSIL থাৰ্ড হ'ব অন্ত্ৰিক্ষ কৰ্পোৰেচন লিমিটেড ফোর্থ হ'ব ইন্ডিয়ান স্পেস এসোসিয়েশন এটা খুব হেৰিকে মনত ৰাখিবা যে কোনটো প্ৰাইভেট অৰ্গানাইজেচন আৰু কোনটো গভৰ্নমেন্ট ব্যাকড গম পাইছা নহয় কোনটো প্ৰাইভেট কোনটো গভৰ্নমেন্ট ব্যাকড কোনটো কি কৰে হেতু কিন্তু ইম্পৰ্টেন্ট হৈ যায় ফ্ৰম এক্সাম পইণ্ট অফ ভিউ তোমালোকক হয়তো ম্যাচ দ্য ফলোইং কাইন্ড অফ ইনকুৱাবোৰ দি দিবলৈ আছে ইন স্পেসৰ দি দিলে কিবা এটা হেৰি দি দিলে ফাংচনটো দি দিলে গম পাইছা নহয় তেনেকুৱা ম্যাচ দ্য ফলোইং টাইপৰ কোৱেশ্চন কিন্তু এক্সপেক্ট কৰিব পাৰা সো ইন স্পেস প্ৰথম অৰ্গানাইজেচন ইন্ডিয়ান ন্যাশনাল স্পেস প্ৰমোশন এণ্ড অথৰাইজেশন চেণ্টাৰ মনত ৰাখিবা গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ অৰ্গানাইজেশন ডিপাৰ্টমেন্ট অফ স্পেসৰ অটোনমাস এজেন্সি ঠিক আছে এজেন্সিটো কাৰ আন্ডাৰত আহিছে ডিপাৰ্টমেন্ট অফ স্পেসৰ আন্ডাৰত আহিছে কি কাম কৰে মনিটৰ্স দি প্ৰাইভেট স্পেস সেক্টৰ ওকে এতিয়া প্ৰাইভেট স্পেস সেক্টৰটো আমি প্ৰমোট কৰি দিলো কিন্তু প্ৰাইভেট স্পেস সেক্টৰটোকো তুমি ৰেগুলেট কৰিব লাগিব মানে তোমালোকে যি মন যায় তাকে কৰা বুলি ক'ব নোৱাৰা তেওঁলোককো তোমালোকে ৰেগুলেশন থাকিব লাগিব ল থাকিব লাগিব ৰেগুলেশন ল থাকিলে মনিটৰিং হ'ব লাগিব মানে বস্তুখিনি কোনোবাই চাই থাকিব লাগিব যে বস্তুটো প্ৰাইভেট স্পেস সেক্টৰে কামবোৰ উইদিন ল কৰিছে নে নাই কৰা গম পাইছা নহয় নিয়ম মতে কৰিছে নে নাই কৰা সো তাৰ কাৰণে কোনটো অৰ্গানাইজেচন আছে হেতু হল ইনস্পেস ইন্ডিয়ান ন্যাশনাল স্পেস প্ৰমোশন এণ্ড অথৰাইজেশন চেণ্টাৰ বস্তুটো কিন্তু গভৰ্নমেন্ট অফ ইণ্ডিয়াৰে ডিপাৰ্টমেন্ট অফ স্পেসৰ আন্ডাৰত আহে কাম তেওঁলোকে কৰে কি মনিটৰ্স দি প্ৰাইভেট স্পেস সেক্টৰ ঠিক আছে নেক্সট আমি অৰ্গানাইজেচনটো লৈ আহো নিউ স্পেস ইণ্ডিয়া লিমিটেড নিউ স্পেস ইণ্ডিয়া লিমিটেডো মনত ৰাখিবা শেডিউল এ কোম্পানী আন্ডাৰ ডিপাৰ্টমেন্ট অফ স্পেস আকৌ গভৰ্নমেন্ট অফ ইণ্ডিয়াৰে অৰ্গানাইজেচন কাম কি কৰে ইট ইজ দি কমাৰ্শিয়েল আৰ্ম অফ ইছৰো এতিয়া চোৱা ইছৰোয়ে ৰিসাৰ্চ কৰিব ঠিক আছে ৰিসাৰ্চ কৰি সেই পাৰ্টিকুলাৰ টেকনলজিটো বনাব টেকনলজিটো বনাই হৈ গল বনোৱাৰ পিছত সেই টেকনলজিটো টেস্টিং কৰিব ঠিক আছে টেস্টিং কৰাৰ পিছত সেই টেকনলজিটো ইমপ্লিমেন্টটো কৰিব মানে যেনেকে PSLV কথা কৈছো সাপোজ PSLV বনালে ফাৰ্স্টত ডিজাইন কৰিলে বনালে টেস্টিং কৰিলে তাৰ পিছত আকৌ তাৰ উৎক্ষেপনো কৰিলে গুটেই কামখিনি ইছৰোই কৰিলে তাৰোপৰি ইছৰোই এতিয়া হেতুটো ইছৰোৰ তোমাৰ ৰিসাৰ্চ R&D বুলি কোৱা হয় মানে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট কাম তাৰোপৰি ইছৰোক যদি তুমি কোৱা যে তোমালোকে জি টেকনলজি বনাইছা সেই টেকনলজিবোৰ তোমালোকে কাৰোবাক বেচিবলৈও চোৱা ঠিক আছে বেচিব লাগে ৰেভিনিউ আহিব লাগে কিন্তু ইছৰোয়ে সব কাম কৰিব কেতিয়াও নোৱাৰে হেতু সম্ভৱপৰ কেতিয়াও নহয় সো এতিয়া আমি নতুন এটা অৰ্গানাইজেচন বনাই দিছো যিয়ে সেই কামটো কৰিব যে টেকনলজি ইছৰোয়ে বনাব সেই টেকনলজিটো আমি বিক্ৰী কৰিবলৈ চাম সো সেই বিক্ৰী কৰা কামটো কোনে কৰিব এই নিউ স্পেস ইণ্ডিয়া লিমিটেডে কৰিব নিউ স্পেস ইণ্ডিয়া লিমিটেড হল ইছৰোৰ কমাৰ্শিয়েল আৰ্ম মানে বেপাৰ বাণিজ্য কামবোৰ এই NSIL চাব কেতিয়া গঠন কৰা হৈছিল 2019 চনত গঠন কৰা হৈছিল মনত ৰাখিবা দেই
So in space NSIL next third organization to hol Antriksh Corporation Limited. Ako monat rakhiba government of India company hoy. Ako eketa kamei korise commercial arm of ISRO. ঠিক আছে কিন্তু ইয়াত এটা হেৰি আছে Antriksh Corporation Limited commercial army মানে বেপাৰ বাণিজ্যই কৰিব ISRO technology বোৰ লৈ কিন্তু কাৰ লগত কৰিব specifically with international customers বুজি পাইছা নহয় international customer লগত dealing to কিন্তু Antriksh Corporation এ কৰিব NSIL এ mostly within Asia Pacific কামবোৰ কৰে mostly আৰু within ভাৰতৰ ভিতৰত কমাৰ্শিয়াল লেনদেন বু কৰে কোনবা কোম্পানী ইসৰোৰ কিবা টেকনলজি এটা কিনিব বিচাৰিছে কোম্পানীটো ভাৰতীয় সো তেতিয়া NSIL এ কাম কৰিব যদি কোনবা কানাডাৰ কোম্পানী এটাই ইসৰোৰ টেকনলজিটো কিনিব বিচাৰিছে তেতিয়া কিন্তু Antriksh Corporation Limited এ সেই পাৰ্টিকুলাৰ বেপাৰ বাণিজ্যটো হেতু Antriksh Corporation Limited এ চাব ঠিক আছে কিন্তু মনত ৰাখিবা যে ইন স্পেস NSIL Antriksh Corporation Limited কিন্তু গভৰ্নমেন্ট অফ ইন্ডিয়া ৰে কোম্পানী Fourth to hold Indian Space Association. Etia monot rakhiba je Indian Space Association to kintu eta non-profit organization mane NGO mane he government of India organization nohoy. Apex mane ekdom topot jitu ase non-profit industry body works for the development of private space sector in India. So private space sector ok Bharatot develop koribole এটা এনজিও গঠন কৰা হৈছে বা নন গভর্নমেন্টাল বডি বা নন প্রফিট এন্টিটি ফর্ম কৰা হৈছে হেতুকে কোৱা হৈছে ইন্ডিয়ান স্পেস এসোসিয়েশন মনত ৰাখিবা ইন্ডিয়ান স্পেস এসোসিয়েশন কিন্তু গভর্নমেন্ট অফ ইন্ডিয়াৰ অর্গানাইজেশন নহয় ঠিক আছে সো নেক্সট আমি সাম স্টার্টআপ খিনি ইন্ডিয়ান স্পেস স্টার্টআপস এতিয়া মনত ৰাখিবা যে সকলো বস্তু তোমালকে মনত নাৰাখিলেও হ'ব কিন্তু ব্যাক অফ দা মাইন্ডত বস্তুটো থাকিব লাগিব যে এনেকুৱা কিছুমান স্টার্টআপ আছিল সো পটককে যদি কোবাত আহি যায় যে পিক্সেল ইন্ডিয়ান স্টার্টআপ তেতিয়া তুমি জানিবা যে সেন্টেন্সটো শুদ্ধ হৈছে গম পাইছা নহয় কি আছে স্টার্টআপ আমি চাও ফার্স্ট স্টার্টআপটো হল অগ্নিকুল কসমস সেকেন্ড হল স্কাইৰুট এৰোস্পেস থার্ড সেট সিওর fourth to hol pixel fifth to Bellatrix aerospace sixth Dhruva space hoise so ekita hol tumar space startup eta Agnikul Cosmos e ki koribo Agnikul Cosmos e koribo launch on demand orbital class rocket orbital class mane acha thik ase hekinle nogoi specifically tumi monot rakhibo lagibo je Agnikul Cosmos e rocket banabo ji a particular amount of 100 kg হেৰি এটা ৰকেটে হক বা পেলোড বুলি কোৱা হয় বেসিক্যালি পেলোড মানে যেটো বস্তু অরবিটলে লৈ যাব হেতু কোৱা হ'ব পেলোড to the low earth orbit it is the first company in the country to sign an agreement with ISRO under in space acha এতিয়া যদি তোমালকে low earth orbit to নাজানা মই পটককে তোমালকক এক্সপ্লেইন কৰি দিম পটককে কৰিম বেছি টাইম নলও তোমালকৰ সো low earth orbit বুলি কলে কি বুজি পোৱা সাপোজ এখন হল earth এখন পৃথিৱী এখন পৃথিৱীৰ ওপৰত কি থাকিব এটমস্ফিয়াৰ থাকিব ইয়াতে আমি কিছুমান অরবিট বনাই লৈছো আমাৰ যে স্যাটেলাইট বোৰ প্ৰক্ষেপণ কৰে স্যাটেলাইট বোৰ কলৈ যায় স্যাটেলাইট বোৰ এনেকুৱা অরবিট এটালে যায় অরবিট মানে এনেকুৱা এটা জায়গা যত যদি স্যাটেলাইটটো তুমি প্লেস কৰি দিয়া কি আৰ্থৰ গোল গোল ঘূৰি থাকিব হেতুৱে হল অরবিট এটা পার্টিকুলার জায়গা যত তুমি যদি স্যাটেলাইটটো প্লেস কৰি দিয়া কি আৰ্থৰ গোল গোল ঘূৰি থাকিব মানে rotate কৰি থাকিব আৰ্থৰ হেৰিত revolve কৰি থাকিব rotate নহয় revolve কৰি থাকিব হেতুৱে হল তোমাৰ orbit এই এটা এটো হল orbit 1 এটো orbit 2 এটো orbit 3 ঠিক আছে এতিয়া আমি কি কম এটা হল low earth orbit বুলি কোৱা হৈছে আৰু এটা আছে তোমাৰ high earth orbit ঠিক আছে so low earth orbit হল surface এটো পৃথিৱীৰ surface টো surfaceৰ পৰা যেতিয়া তুমি 2000 কিলোমিটাৰলৈকে যাবা মানে 2000 কিলোমিটাৰ দেই সারফেসৰ পৰা 2000 কিলোমিটাৰলৈকে গলে এই পার্টিকুলার অরবিট টু কোৱা হয় লো আর্থ অরবিট এই অরবিট টু হ'ব তোমাৰ নাম্বার 1 টু হ'ব লো আর্থ অরবিট ঠিক আছে যদি তুমি তোমাৰ অরবিট টু সাপোজ সে 2000 কে বেছি 2000 to 35,000 কিলোমিটাৰৰ ভিতৰত আছে মানে পৃথিৱীৰ
সারফেসৰ পৰা যদি 2000 কিলোমিটাৰ ওপৰত আছে বা 3000 কিলোমিটাৰ ওপৰত আছে বা 20000 কিলোমিটাৰ ওপৰত আছে বা 35000 কিলোমিটাৰ ওপৰত আছে তুমি তাক কবা এটো সেকেন্ড অরবিট টু কোৱা হয় মিড আর্থ অরবিট সেকেন্ড টু কোৱা হয় মিড আর্থ অরবিট আৰু যদি greater than 35000 কিলোমিটাৰ 35000 কিলোমিটাৰ কৰ পৰা পৃথিৱীৰ সারফেসৰ পৰা যদি 35000 কিলোমিটাৰ আছে তেতিয়া হলে তুমি তাক কবা হাই আর্থ অরবিট ইয়াক কোৱা হ'ব হাই আর্থ অরবিট ঠিক আছে সো এটো হল হাই আর্থ অরবিট আৰু ইন্টারন্যাশনাল স্পেস স্টেশন বুলি যে নাসাৰ এখন স্পেস স্টেশন আছে শুনিছা চাগে তোমালোকে এস্ট্রনট বোৰ যে যায় গলে যে তাত থাকে 3 মাহ 6 মাহ ম্যাক্সিমাম 6 মাহ থাকিব পাৰে তাতকে বেছি থাকিব নোৱাৰে সো গৈ যে তাত থাকে হেতু হল ইন্টারন্যাশনাল স্পেস স্টেশন বা ISS ও কিন্তু লো আর্থ অরবিটত থাকে কিমান উচ্চতাত থাকে 400 কিলোমিটাৰ পৃথিৱীৰ সারফেসৰ পৰা 400 কিলোমিটাৰ তোমাৰ ইন্টারন্যাশনাল স্পেস স্টেশনটো থাকে সো এটো তোমালোকৰ এক্সট্ৰা ইনফৰমেশন মই কৈহে দিছো কথাটো সো এনেকুৱা অরবিট কিছুমান থাকে গম পাইছা নহয় সো সেই পার্টিকুলার যেটো স্টার্টআপ সেই পার্টিকুলার স্টার্টআপটোৱে এই লো আর্থ অরবিটৰ কাৰণে ৰকেট বনাইছে ঠিক আছে তো এইটো যেটো অগ্নিকুল কসমছে ৰকেটবোৰ কিহৰ কাৰণে বনাইছে লো আর্থ অরবিটৰ কাৰণে বনাইছে কিমান ওজনৰ বস্তু লৈ যাব পাৰিব সেই ৰকেটটোৱে 100 কেজি ওজনৰ স্যাটেলাইট লৈ যাব পাৰিব অরবিটলে ঠিক আছে আৰু মনত ৰাখিবা যে ইট ইজ দি ফাৰ্স্ট কোম্পানী ইন দ্য কান্ট্ৰি টু sign an agreement with ISRO under in space so in space or jogedi prothom jitu company e ISRO logot চুক্তি কৰিছে হেতু হল এই অগ্নিকুল কসমছ নেক্সট আহিব তোমাৰ স্কাইৰুট এৰোস্পেস কারেন্ট এফেয়ার্সত আহি গৈছিলে কাৰণ ফাৰ্স্ট প্ৰাইভেট ৰকেট এওঁলোকে প্ৰক্ষেপণ কৰিবলৈ সক্ষম হৈছিলে স্কাইৰুট এৰোস্পেস নেক্সট আহিব সেট সিওর সো এওঁলোক কিন্তু মোস্টলি সার্ভিস প্রোভাইডার মানে কি কৰে এওঁলোকৰ স্যাটেলাইট এটা থাকিব সেই স্যাটেলাইটটো থ্ৰুদি তেওঁলোকে বেংকক এগ্ৰিকালচাৰক আৰু আনাদাৰ বুৰ বেংক টাইপৰ হেৰিবোৰক তেওঁলোকে ডাটা প্ৰভাইড কৰিব ডাটাটো কিহৰ ওপৰত হ'ব ৰিমোট সেন্সিং মেশিন লার্নিং ডাটা ৰিমোট সেন্সিং মানে হেৰি পৃথিৱীৰ হেৰিটো কেনেকুৱা মানে ওয়েদাৰটো কেনেকুৱা হৈ আছে বাকি পৃথিৱীৰ বেলেগ বেলেগ হেৰি যেনে ফৰেষ্টৰ সাইজটো কমিছে নে বাঢ়িছে এগ্ৰিকালচাৰ ফিল্ড বু বাঢ়িছে নে কমিছে সেই গুটেই ডেটাটো হল ৰিমোট সেন্সিং সো হেতু তেওঁলোকে এই ডাটাটো গুটাই এই পার্টিকুলার বেংক হক এগ্ৰিকালচাৰ লগত ৰিলেটেড মানুহ হক হেবোৰক যোগান ধৰিব হেতু হল সেট সিওর নেক্সট হল পিক্সেলে কি কৰিব বিচাৰিছে আকৌ আর্থ ইমেজিং স্যাটেলাইট মানে এনেকুৱা কিছুমান স্যাটেলাইট বনাব যি আৰ্থৰ ফটো লব ফটো লৈ পেলাই তেওঁলোকে কি কৰিব ম্যাপ বনাব গম পাইছা নহয় আর্থ ইমেজিং মানে ইমেজ বনাব সো আৰ্থৰ ফটো লোৱা কিছুমান স্যাটেলাইট বনাব হেতুৱে হল তোমাৰ পিক্সেলৰ কাম আৰু মনত ৰাখিবা যে পিক্সেলে ফান্ডিং পাইছে কাৰ পৰা এলফাবেটৰ পৰা এলফাবেট কি গুগলৰ পেৰেন্ট কোম্পানী এলফাবেটৰ পৰা তেওঁলোকে ফান্ডিং আনিবলৈ সক্ষম হৈছে নেক্সট স্টার্টআপ টু হল বেলেট্ৰিক্স এৰোস্পেস সো ফার্স্ট তেওঁলোকে কি কৰিছে ফার্স্ট প্ৰাইভেটলি ডেভেলপড থ্ৰাষ্টাৰ মানে তোমাৰ ৰকেটটোক ওপৰলৈ লৈ যাওঁতে ফোর্স লাগে সো থ্ৰাষ্টাৰ বুলি বস্তু এটা থাকে পটককে অলপ থ্ৰাষ্ট দিব পাৰে থ্ৰাষ্ট মানে ঠেলি দিব পাৰে সো হেতুকে থ্ৰাষ্টাৰ বুলি কোৱা হয় আৰু প্ৰথম প্ৰাইভেটলি ডেভেলপড থ্ৰাষ্টাৰ ডেভেলপ কৰিছে তোমাৰ এই বেলেট্ৰিক্সে থ্ৰাষ্টাৰটো নাম কি দিছে তেওঁলোকে আৰ্কা বুলি নাম দিছে ঠিক আছে তেওঁলোকে হেতুক আৰ্কা বুলি নাম দিছে ধ্ৰুৱ স্পেস বুলি আৰু এটা স্টার্টআপ আছে আকৌ তেওঁলোকে কি কাম কৰে তেওঁলোকে কিন্তু স্যাটেলাইট বনোৱা বা ৰকেট বনোৱা হেবোৰৰ ওপৰত ইমান নিৰ্ভৰ হেবোৰৰ ওপৰত ইমান হেৰি কৰা নাই তেওঁলোকে কৰিছে কি স্পেস ইঞ্জিনিয়াৰিং সলিউশন তোমাৰ স্যাটেলাইটটো আছে অরবিটত ওয়াইড লাগে তাৰপিছত তোমাৰ স্যাটেলাইটটো অকমান কাম কৰিবলৈ খেলিমেলি হৈছে কিবা এটা পার্টিকুলার ইনস্ট্ৰুমেন্টে কাম নাই কৰা তেতিয়া কাক মাতিবা তোমালোকে তেতিয়া ধ্ৰুৱ স্পেসক মাতিবা ধ্ৰুৱ স্পেস হল স্টার্টআপ যি স্পেস ইঞ্জিনিয়ারিং মানে স্পেসত যদি কিবা প্রবলেম হয় পার্টিকুলার বস্তু কিটাৰ স্যাটেলাইটে হক যাওঁতে ৰকেটটোৰে হক সো সেই কামবোৰ কিন্তু ধ্ৰুৱ স্পেসে কৰিব ঠিক আছে